মুখ্যমন্ত্রী আত্মনির্ভর অসম অভিযানত আপোনালোকে সিলেকশনৰ এসএমএছ লাভ করলে, কিন্তু এতিয়ালৈকে আপোনালোকৰ মোবাইলত কোনো ধৰণৰ ট্ৰেনিংৰ বাবে কল বা এসএমএছ অহা নাই। সো কেনেদৰে আপোনালোকে নিজৰ মোবাইলৰ সহায়ত ট্ৰেনিং লেটাৰখন ডাউনলোড কৰিব পাৰিব, লগতে আপোনালোকে আণ্ডাৰটেকিং ফৰ্মখন আপোনালোকে কেনেদৰে ডাউনলোড কৰিব পাৰিব, আজি এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক সম্পূৰ্ণ প্ৰক্ৰিয়া জনাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন ইনফৰমেশ্যনবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে লাভ কৰি থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ৰখাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব। সো বন্ধু বান্ধৱীসকল, নিশ্চয় আপোনালোকে জানে এই আঁচনিত যিসকল যুৱক যুৱতীয়ে ছিলেকশ্যন লাভ কৰিছে, এই যুৱক যুৱতীসকলক তিনিদিনৰ এটা ট্ৰেইনিং প্ৰভাইড কৰিছে অসম চৰকাৰে। আৰু এই তিনিদিনৰ ট্ৰেইনিং সমাপ্ত হোৱাৰ লগে লগে আপোনালোকক এখন চাৰ্টিফিকেট প্ৰদান কৰিব অসম চৰকাৰে। আৰু আপোনালোকৰ 3 নৱেম্বৰ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত এই আঁচনিৰ ধনসমূহ মোকলাই দিব। সো বৰ্তমান সময়ত যিসকল যুৱক যুৱতীয়ে এই আঁচনিত ছিলেকশ্যন লাভ কৰিছে, কিন্তু এতিয়ালৈকে তেওঁলোকৰ ট্ৰেইনিঙৰ বাবে কোনো ধৰণৰ কল বা এছএমএছ অহা নাই, এই যুৱক যুৱতীসকলেও নিজৰ মোবাইলৰ সহায়ত চেক কৰিব পাৰিব তেওঁলোকৰ কল লেটাৰখন আহিছে নে নাই বা ক'ত তেওঁলোকৰ ট্ৰেইনিং হ'ব, কিমান দিনৰ ট্ৰেইনিং লাভ কৰিব তেওঁলোকে, সকলোবোৰ তথ্য আজি এই ভিডিঅ'টোত মই জনাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব। সো বন্ধু বান্ধৱীসকল, আপোনালোকে নিজৰ কলিং লেটাৰখন ডাউনলোড কৰিবলৈ বা আপোনালোকৰ আণ্ডাৰটেকিং ফৰ্মখন ডাউনলোড কৰিবলৈ প্ৰথমতে আপোনালোকৰ আইডিটো লগইন কৰি ল'ব লাগিব। আইডিটোত লগইন কৰি লোৱাৰ পিছত ঠিক কেনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত। সো ইয়াৰ পিছত আপোনালোকে পেজটো অলপ স্ক্ৰল ডাউন কৰিব। পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ঠিক কেনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত। ইয়াত আপোনালোকে দেখা বেনিফিচিয়াৰী শ্বিডিউল ফৰ 3 ডেজ ট্ৰেইনিং, ইয়াত আপোনালোকে ডেটকেইটা দেখা পাই আছে। ইয়াৰ পিছত দেখা পাইছে প্লিজ ক্লিক হেয়াৰ টু ডাউনলোড দ্য ট্ৰেইনিং কল লেটাৰ। সো আপোনালোকৰ ট্ৰেইনিং কল লেটাৰখন ডাউনলোড কৰিবলৈ ক্লিক হেয়াৰ টু ডাউনলোডত ক্লিক কৰিব। ডাউনলোডত ক্লিক কৰাৰ লগে লগে ইয়াত আই এগ্ৰিটো ক্লিক কৰিব। ইয়াৰ পিছত ডাউনলোড কল লেটাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কল লেটাৰখন আপোনালোকৰ মোবাইলত ডাউনলোড হৈ যাব। ঠিক এনেকৈ ইয়াতে আপোনালোকৰ ট্ৰেইনিঙৰ টাইমখিনি দেখা পাব, ক'ত ট্ৰেইনিং হ'ব সকলোবোৰ ডিটেইলছ ইয়াতে আপোনালোকে দেখা পাব। আৰু ইয়াৰ লগতে আপোনালোকক মই যিখন আণ্ডাৰটেকিং ফৰ্মৰ বিষয়ে মই আপোনালোকক জনাই আছিলোঁ, এই আণ্ডাৰটেকিং ফৰ্মখনো আপোনালোকৰ এডমিট কাৰ্ড বা আপোনালোকৰ কলিং লেটাৰখনৰ লগতে ডাউনলোড হৈ যাব। আৰু এই দুইখন ফৰ্ম এটা PDFতে আপোনালোকৰ মোবাইলত ডাউনলোড হ'ব, আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব। প্ৰিণ্ট আউট কৰি লোৱাৰ পিছত আপোনালোকে যিটো চেণ্টাৰত আপোনালোকৰ ট্ৰেইনিং চেণ্টাৰ পৰিছে সেই চেণ্টাৰত গৈ পেলাই আপোনালোকে আণ্ডাৰটেকিং ফৰ্মখন জমা দিব লাগিব। আৰু তেওঁলোকে নিজৰ যিখিনি কাম হয় তেওঁলোকে ফৰ্মখন ফিল কৰি পেলাই আপোনালোকৰ এটা ছিগনেচাৰ ল'ব। সো আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।